নমস্কাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আপোনালোকে দেখিছে নিশ্চয় ভিডিঅ'ত তিনটা এলইডি বাল্ব ব্যৱহাৰ কৰিছিলো, কিন্তু লাইট গিটা বেয়া হৈ গ'ল বা লাইট গিটা নজনা হৈ গ'ল। কিন্তু মই ৰিপেয়াৰিং কৰিম বুলি লাইট গিটা পেলাই দিয়া নাছিলো বা ঘৰতে ৰাখিছিলো, আৰু কেনে ধৰণে ৰিপেয়াৰিং কৰে মই তাক আজি দেখাম। সম্পূৰ্ণ ভিডিঅ'ৰ মাধ্যমেৰে আপুনিও তেনে ধৰণে ঘৰত যি বেয়া লাইট আছে ৰিপেয়াৰ কৰিব পাৰিব। এনে ধৰণে এটা হোল্ডাৰ ল'ব। হোল্ডাৰটো আপুনি এখন পাৱাৰ বৰ্ডৰ পৰা কানেকশ্যন কৰিব। আপুনি দেখিছে এখন এক্সটেনশ্যন কৰ্ডৰ পৰা মই লৈছো, কিন্তু বাল্বটো লগাই দিছো, হোল্ডাৰত জ্বলা নাই। আৰু তেনে ধৰণে প্ৰত্যেকটো লাইট মই আপুনি দেখিছে নিশ্চয় যি মোৰ এক্সটেনশ্যন কোড আছে তাত পাৱাৰ আহি আছে, লাইট যিটো ৰেড লাইট আছে লাইটটো জ্বলি আছে, কিন্তু সুইচটো অন কৰি থোৱা আছে তথাপিতো কিন্তু লাইটটো জ্বলা নাই। তেনেধৰণে মই তিনিটা লাইট মই চেক কৰি আপোনাক দেখাম। দেখুৱাৰ পিছত মই কেনেধৰণে ৰিপেয়াৰ কৰিব লাগে তাক দেখাই যাম। সম্পূৰ্ণ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাব। আৰু 3 নম্বৰ বাল্বটো তেনেধৰণে মই লগাই চাম হোল্ডাৰত, কিন্তু লাইটটো নজ্বলে বা লাইটটো বেয়া হ'ল, সেইবাবে নজ্বলে ইয়াক মই ৰিপেয়াৰিং কৰিম। আৰু সম্পূৰ্ণ স্কিপ নকৰাকৈ চাব ভিডিঅ'টো। এনে ধৰণে এডাল প্লাছ ল'ব। প্লাছডালত হোল্ডাৰটো আপুনি চেপি ল'ব। চেপি লোৱাৰ পিছত যিটো লাইট থাকে সেই লাইটটো আপুনি লগাই ল'ব। লাইটটো লগাৰ পিছত কভাৰখন খুলি ল'ব। কভাৰখন খুলিলে এনেকুৱা এডাল ৱাৰ ল'ব, দুটা মূৰ উলিয়াই ল'ব। মূৰ দুটা উলিয়াই লোৱাৰ পিছত প্ৰত্যেকটো যি এলইডি চাৰ্কিটৰ লাইট থাকে লাইটত আপুনি এনেধৰণে শ্বৰ্ট কৰি দুটা মূৰত লাইটটো দুটা মূৰত লগাই চাই আহিব। এফালৰ পৰা যেতিয়া চাই আহিব, তেতিয়া যোনটো লাইটত শ্বৰ্ট কৰাৰ পাছত আপোনাৰ লাইটখিনি জ্বলে, তেতিয়া গম পাব যে সেই লাইটটোতে যিটো লাইনৰ প্ৰব্লেম হৈ আছে, যিটো লাইন পাব লাগে গোটেই লাইটবিলাকে পোৱা নাই। আৰু এতিয়া লাইটটো মই মোৰ যিডাল স্ক্ৰু ড্ৰাইভাৰ আছে সেই স্ক্ৰু ড্ৰাইভাৰডালে লাইটটো অঁতাই দিম। লাইটটো এনেধৰণে অঁতাই দিয়াৰ পিছত যিখিনি সেই লাইটটোৰ দুফালে দুটা মূৰ থাকে, প্লাছ আৰু মাইনাছ বা পজিটিভ আৰু নিগেটিভ, সেই পজিটিভ আৰু নিগেটিভটো মই কি কৰিম, এডাল ৱাৰ বা লিড লগাই পেলাই মই শ্বৰ্ট কৰি দিম। শ্বৰ্ট কৰি দিয়াৰ পাছত আপোনাক লাইটটো জ্বলাই দেখাম। এনেধৰণে আচলতে মোৰ এডাল আইৰণ আছে, আইৰণডালে কিছু লিড মই সেই লাইটৰ যি প্লাছ মাইনাছ থাকে সেই প্লাছ মাইনাছটো এটেচ কৰি মানে একেলগ কৰি শ্বৰ্ট কৰি দিম। এনেধৰণে আচলতে গলাই দিম। আপুনি এনেকুৱা আইৰণ নাথাকিলে আপুনি এডাল ৱাৰো পাৰে, ৱাৰডাল আপুনি শ্বৰ্ট কৰি লগাই তাত ফেব্ৰিকুইক এখন দি পেলাই আপুনি লাইটটো শ্বৰ্ট কৰি জ্বলাব পাৰে। এনেধৰণে মই আইৰণে মই যি লিড থাকে সেই লিডটো গলাই দিলোঁ। গলাই দি প্লাছ মাইনাছটো শ্বৰ্ট কৰি লাইটটোত প্লাছ মাইনাছটো শ্বৰ্ট কৰি দিলোঁ। তাৰপিছত মই এতিয়া আপোনাক যিটো লাইট মই শ্বৰ্ট কৰি বেয়া হোৱা লাইটটো শ্বৰ্ট কৰিছিলোঁ সেই লাইটটো জ্বলাই দেখাম আপোনাক। এয়া মই বৰ্ডত যিডাল ৱাৰ আছে ৱাৰডাল মই লগাই দিছোঁ। বৰ্ডৰ প্লাগত মই ইন কৰিছোঁ। তাৰপিছত চুইচ দিয়াৰ লগে লগে কিন্তু যিটো এলইডি বাল্ব আছিলে সেই বাল্বটো জ্বলিবলৈ সক্ষম হৈছে। আচলতে এনেধৰণে আৰু এটা লাইট আছে, সেই লাইটটো মই ৰিপেয়াৰিং কৰি দেখাম। তিনিটা লাইট ৰিপেয়াৰিং কৰি দেখাবলৈ সময়খিনি বেছি লাগিব আৰু ভিডিঅ'টো বেছি দীঘলীয়া হ'ব, সেইবাবে মই দুটা লাইট ৰিপেয়াৰিং কৰি আপোনাক দেখাম। আকৌ পুনৰ যি ধৰণে মই আচলতে এডাল ৱাৰ লৈ পেলাই প্ৰত্যেক যি এলইডি বাল্বটোৰ লাইট আছে প্ৰত্যেকটো লাইটৰে দুটা মূৰে শ্বৰ্ট কৰিছোঁ। শ্বৰ্ট কৰাৰ পাছত মই লাইটটো যিখিনি লাইট শ্বৰ্ট কৰিলে জ্বলে তাৰপিছত সেই লাইটটো আঁতৰাই দিছোঁ। এনেধৰণে প্ৰথমতে আপুনি লাইটৰ যি প্লাছ মাইনাছ ভিতৰৰ পৰা আহিছে দেখিছে নিশ্চয়, সেই প্লাছ মাইনাছত শ্বৰ্ট কৰি চাব। তাত প্ৰত্যেকটো লাইটৰে দুটা মূৰে আপুনি সেই ৱাৰ দুডাল শ্বৰ্ট কৰি আহি থাকিব। তাৰপিছত প্ৰত্যেকটো লাইটত শ্বৰ্ট কৰি অহা থকাৰ পাছত আপুনি যিটো লাইটত শ্বৰ্ট কৰিলে একচুৱেলি লাইটৰ যি এলইডি বাল্বকেইটা থাকে এলইডিকেইটা থাকে সেই এলইডিকেইটা জ্বলি যাব। তেতিয়া গম পাব যে আপোনাৰ লাইটটোৰ সেই লাইটটোৰ যি লাইনৰ প্ৰব্লেমৰ কাৰণে কিন্তু লাইটটো জ্বলা নাই। এই দেখিছে নিশ্চয় শ্বৰ্ট কৰি দিয়াৰ ফলত গোটেই লাইটটো জ্বলি গৈছে। আৰু এতিয়া মই সেই লাইটটো পূৰ্বৰ ধৰণে অঁতাই দিবলৈ চেষ্টা কৰিম। স্ক্ৰু ড্ৰাইভাৰডালে মই লাইটটো অঁতাই দিম। অঁতাই দিয়াৰ পাছত যিটো আমাৰ এলইডি বাল্বটোৰ যিটো দুটা মূৰ আছিলে পজিটিভ নিগেটিভ, সেই মূৰ দুটা কি কৰিম, মই মোৰ যিডাল আইৰণ আছে আইৰণডালে লিডটো গলাই মই সেই প্লাছ আৰু মাইনাছটো মই শ্বৰ্ট কৰি দিম। শ্বৰ্ট কৰি দিলে কি হ'ব, বাকী যিবিলাক এলইডি লাইট আছে সেই এলইডি লাইটবিলাকে যিটো কানেকশ্যনৰ লাইন হয় মানে কাৰেণ্টটো অহা সেই লাইনটো পাই যাব, আৰু বাকী ভাল যিবিলাক এলইডি লাইট আছে ভালকেইটা জ্বলি যাব। আপোনাৰ আগৰ লাইটটো আগৰ দৰে ব্যৱহাৰ কৰিব পাৰিব। চাওক এনেধৰণে মই গলাই পেলাই আচলতে শ্বৰ্ট কৰি যিটো এলইডি বাল্ব মই আঁতৰাই দিলোঁ, তাৰ যিটো শ্লট থাকে শ্লটটোৰ দুটা মূৰ মই একেলগ কৰি দিলোঁ। আৰু একেলগ কৰি দিয়াৰ পাছত যি লাইট হয় সেই লাইটটো মই যি মোৰ কানেকশ্যন আছে কানেকশ্যন দি চাম। হোল্ডাৰত লাগি আছে লাইটটো। এতিয়া মই কি কৰিম, বৰ্ডত হোল্ডাৰটোৰ পৰা যিকেইডাল ৱাৰ গৈছে ৱাৰকেইডাল ইন কৰি দিম, প্লাগত ইন কৰি দিম। তাৰপিছত মই চুইচটো দি চাম। এনেধৰণে আচলতে লাইটটো জ্বলি যাব। তাৰপিছত আপুনি কভাৰখন লগাই দিব। লগাই দিয়াৰ পাছত আপুনি লাইটটো ঘৰত পুনৰ ব্যৱহাৰ কৰিব পাৰিব। এনেধৰণে যদি দিয়া ইনফৰমেশ্যনখিনি যদি ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। নমস্কাৰ, আজিলৈ ইমানেই। জয় অসম।